हेलो फ्रेंड वेलकम टू माय यूट्यूब चैनल मैं राज्यकर आपलोके से आरजेड के ट्यूटोरियल आज भिडिओ आलोचना करिम जे भेंचर स्कूलসমূह प्रादेशिकरण लय হয় फ्रेंड भेंचर स्कूल प्रादेशिकरण एतिया अनिश्चयतार মাজলৈ गति কৰি আছে হয় फ्रेंड ইয়াৰ বিষয়ে আজি ভিডিওটো আলোচনা কৰিম তো फ्रेंड मोर ভিডিওটো স্টাर्ट কৰাৰ আগতে আৰু এটা ৰিকুৱেষ্ট এতিয়ালৈ যদি আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰিব এনেকুৱা ধৰণৰ নতুন নতুন আপডেট সকলোতকৈ আগত পাবৰ কাৰণে হয় फ्रेंड এতিয়া আপোনালোকে চাইছে যে भेंचर स्कूल प्रादेशिकरण जी अनिश्चयतार মাজলৈ गति কৰিছে हेतु আপোনালোকে চাইছে যে সময়ৰ পাছত সময় গৈ আছে কিন্তু এটা এটাকৈ राज्य सरकारे डेट দি আছে আৰু সেই ডেটসমূহ পাৰ হৈ আছে কিন্তু भेंचर स्कूलসমূহ प्रादेशिकरण কৰা নাই এইবাৰ আপোনাৰ কি কৈছে ইয়াত চাওক শীঘ্ৰে प्रादेशिकरण নকৰিলে ৰাজপথত কৰিব উলংগ প্ৰতিবাদ ডিব্ৰুগড়ত যৌথ শিক্ষক মঞ্চৰ হকিয়নি राज्यर विभिन्न प्रान्तर प्रादेशिकृत निम्न प्राथमिकर पर उच्च प्राथमिक माद्रासा विद्यालय पद प्राधिकरणर पर वंचित हुआ शिक्षकসকলৰ प्रादेशिकरणर क्षेत्रत सरकारे शीघ्रे भूमिका ग्रहण नकरिले राजपथत उलंग হৈ तीव्र आंदोलনৰ कार्यसूची ग्रहण करिब সদৌ অসম যৌথ শিক্ষক মঞ্চই ডিব্ৰুগড়ত এক সংবাদমেল যোগে सरकारলৈ আজি এই কঠোৰ হকিয়নি প্ৰদান কৰে বৃহত্তৰ ডিব্ৰুগড় প্ৰেছ ক্লাবত অনুষ্ঠিত সংবাদমেলত শিক্ষা সম্প্ৰসাৰণ প্ৰয়োজনীয় গুণগত মানৱ সম্পদ গঢ় দিয়াৰ উদ্দেশ্য আগত ৰাখি ৰাজহুৱা খণ্ডৰ ৰাইজৰ উদ্যোগত স্থাপন কৰা বিদ্যালয়সমূহৰ বছৰ বছৰ ধৰি কৰ্মৰত হৈ থকা শিক্ষকসকল আজি কপতি বঞ্চিত হৈ আছে বিদ্যালয় প্ৰতিষ্ঠা কৰা দিনৰে পৰা কৰ্মৰত হৈ থকা নিম্ন প্ৰাথমিক বিদ্যালয় তৃতীয় অতিৰিক্ত সহকাৰী শিক্ষক মাধ্যমিক বিদ্যালয় অতিৰিক্ত শিক্ষক উচ্চ মাধ্যমিক বিদ্যালয় অতিৰিক্ত শাখাৰ বিপৰীতে নিযুক্তিপ্ৰাপ্ত শিক্ষক কলেজ হাই মাদ্ৰাসা বিদ্যালয় শিক্ষকসকল 2013 চনৰ পৰা 2000 জনক পদ প্ৰাধিকৰণৰ পৰা বঞ্চিত কৰি ৰাখিছে চৰকাৰে যাৰ ফলত বিনা বেতনেৰে বহুতো অৱসৰ গ্ৰহণ কৰিব লগা হোৱাৰ উপৰিও বহুতে মানসিক চাপত পৰি আত্মহত্যা পৰ্যন্ত কৰিছে তদুপৰি টেটৰ জৰিয়তে শিক্ষাগত বা আন চাকৰিৰ বাবেও বয়সৰ সীমা ইতিমধ্যে অতিক্ৰম কৰিছে বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰে আনহাতে বহুবাৰ শিক্ষামন্ত্ৰী মুখ্যমন্ত্ৰীক পদ প্ৰাধিকৰণৰ পৰা বঞ্চিত শিক্ষকসকলে জনাই অহা দাবী সমাধানৰ আশ্বাস দিছে যদিও বৰ্তমানলৈকে পদক্ষেপ গ্ৰহণ নকৰাত শীঘ্ৰে আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিব বুলি সংবাদমেলত মঞ্চৰ সভাপতি ৰামপুকাৰ সিঙে কয় এইবাৰ সংবাদমেলত সদৌ অসমৰ যৌথ শিক্ষক মঞ্চৰ কেন্দ্ৰীয় সমিতিৰ সভাপতি ৰামপুকাৰ সিং যুটীয়া সম্পাদক বিশ্বজিৎ ছেত্ৰী শৈলেন্দ্ৰ তাকুকে ধৰি বিভিন্ন জিলাৰ বিষয়ববীয়া উপস্থিত থাকে আৰু এইবাৰ জনাইছে যে भेंचर स्कूलসমূহ शीघ्रे प्राधिकरण नकरिले राजपथत करिब उलंग प्रतिबाद तो फ्रेंड आजिर भिडिओ इमाने যদি ভাল লাগিছে নিচে লাইক কৰিব আৰু শেয়াৰ কৰিব।